যেনেকে আমাৰ এম্বুলেন্সত 108ত ফোন কৰিলে এম্বুলেন্স আহে, প্ৰায় ৩০০-৪০০ মানুহ গুৱাহাটীত বহি থাকে, ফোন ধৰিব, ফোন কৰিব, এম্বুলেন্স পঠাব। এতিয়া আমি নতুনকৈ এটা কাম আৰম্ভ কৰিম, ১০২। ১০২ মানে এখন গাড়ী থাকিব, তাত পুলিচ থাকিব, তাত অচি থাকিব, গাড়ী ৰাস্তাৰ কাষত ৰখি থাকিব, যাৰ ঘৰতে ফোন আহিব যে মোৰ ইয়াত ডকাইতি হৈছে, মোৰ ইয়াত চুৰি হৈছে, অচি তাতেই যাব, তাতেই এজাহাৰ ল'ব, আমি থানালৈকেও যাবৰ কাৰণে আহিব দৰকাৰ নাই। এতিয়া এই গোটেই ১০২ সেৱাটো যেতিয়া আমি বনাম, তাত ৩০০-৪০০ ছোৱালী ল'ৰা বহি কল চেণ্টাৰ চলাব লাগিব। মই যেতিয়া পুলিচৰ লগত কথা পাতিছিলোঁ যে এই চেণ্টাৰটো ক'ত হ'ব, তেওঁলোকে ক'লে গুৱাহাটীত কৰিম। মই বোলো গুৱাহাটীত কিয় কৰিব লাগে, গুৱাহাটীততো ইমান কাম হৈ আছে, আপোনালোকে এই কামটো এইবাৰ ডেৰগাঁৱৰ পৰা কৰক। অৰ্থাৎ অসমত গোটেই ১০২ৰ কল চেণ্টাৰ য'ত ৪০০-৫০০ ল'ৰা ছোৱালীয়ে কাম কৰিব, গোটেই চেণ্টাৰটো আমি ক'ত বনাব খুজিছোঁ, ডেৰগাঁৱত বনাব খুজিছোঁ। যোৱাকালি মই যোৰহাটৰ মিটিং এখনত এই কথাটো কৈছোঁ। অৰ্থাৎ আজি ৰাতি আপোনালোকে হয়তো কোনোবা টিভিত দেখাই পাব।